অমিত বৃক্ষ দিলে, অমিত বৃক্ষত আপোনালোকে চিৰঞ্জীৱী বুটি নিচিনাকে, আপোনালোকে লক্ষ্মণক জীয়াই তোলাৰ নিচিনাকে এই পুলিটো আপোনালোকে জীয়াই তুলিব পাৰিব নাই। বৰ বেয়া লগা মৰ্মান্তিক দৃশ্য যে কুটুম নে কিটিং বাদ দিয়ক, আপোনালোকৰ পুলি মাৰি চফা দিলে। অমিত শব্দৰ অৰ্থ হৈছে চিৰঞ্জীৱী হোৱা। আজি চিৰঞ্জীৱী পুলিখিনিক আজি এনেকুৱা আপোনালোকে মাৰি পেলালে। আপোনালোকে চৰকাৰৰ ডাঙৰ স্কিম অমিত বৃক্ষ, আৰু অমিত বৃক্ষৰ আজি অৱস্থা চাওক। আজি দেখাই দিছো, আজি অসমবাসী ৰাইজক দেখাই দিছো যে অমিত বৃক্ষ আন্দোলনৰ নামত এই ধৰণৰ যি ধৰণৰ শাস্তি দি দি মাৰি পেলালে প্ৰকৃতিয়ে, কণ সৰু সৰু পুলিবিলাক, মানে মেঘনি পুলিবিলাক, একোটা একোটা পুলিৰ নামত কিমান চৰকাৰে টকা লুণ্ঠন কৰিলে। সেই ঠিকাদাৰবিলাকে এই পইচা পাই গ'ল, ঠিকাদাৰবিলাকে ভেণ্ডৰবিলাকে পইচা পাই গ'ল, কিন্তু এই পুলিবোৰ মৰি গ'ল। আজি দক্ষিণ পূব কাকদোঙাৰ, দক্ষিণ পূব কাকদোঙাৰ এই বাৰান্দাখনত আপোনালোকে আনিছে হাজাৰ বিজাৰ পুলি আজি মৰি আছে। কিয় দক্ষিণ পূব কাকদোঙাৰ এই পঞ্চায়তখনত পুলি মৰিবলগীয়া হ'ল? চৰকাৰে অমিত বৃক্ষৰ নামটো ঠিকেই দিলে, কিন্তু অমিত বৃক্ষৰ নামত কৰিলে কি, অমিত শব্দটোৰ অৰ্থ তেওঁলোকে কি উলিয়াব নাজানিলে। অমিত শব্দৰ অৰ্থ হৈছে চিৰঞ্জীৱী হোৱা। আজি চিৰঞ্জীৱী পুলিখিনিক আজি এনেকুৱা আপোনালোকে মাৰি পেলালে। আপোনালোকে আচলতে চিৰঞ্জীৱী কৰিলে নে আপোনালোকে নিধন কৰিলে? আমাৰ কেমেৰা হাতীটোক এইফালে দেখাবলৈ কৈছে, এই যিবিলাক চব জনজননীমূলক, বেয়া লাগে। অমিত বৃক্ষ আন্দোলনৰ নামত এই মেঘঘনি পুলিবিলাক আচলতে মাৰি পেলালে। আমাৰ লগত আছে ইয়াৰ বিতৰণকাৰী আছে, আপুনি পঞ্চায়তৰ কিয়? কৃষকৰ কাৰণে আহিছিলে, মহিলাসকল সকলোৱে নিলে জানো? কেনেকুৱা মোক এনেকুৱা ধৰণৰ কমপ্লেইন দিছে যে পুলি ছটা নিয়া নাই, চাৰিটা নি পেলাই ছটা ফটো মাৰিছে। মহিলাসকলৰ পুলিখিনি বেলেগকে থৈছিলে, তেওঁলোকে নিজে থৈছিলে। আছে নাই সেইখিনি বুলি আছে নাই ক'ব নোৱাৰো, এই ঘৰটো ৰাখিছিলে যিটো হেৰি ঘৰ তাত চব, তাৰমানে আৰু তাতো মৃত থাকিব পাৰে তাত। কিন্তু আপুনি এইবোৰ মাটি আছে নিয়া নাই? নিয়া নাই। চৰকাৰে এটা পুলি আমাৰ নিলে কি, আপুনি অনুমান হয় এটা মেঘনি পুলি দাম কিমান হ'ব চাগে? কম বিশ টকা। বিশ টকা চক, বিশক পূৰণ কৰক দুহেজাৰ, পইচাটো বাদেই দিয়ক। কিন্তু এই নিৰ্মম পঢ়াৰ প্ৰকৃতিৰ ওপৰত আচলতে অমিত বৃক্ষ চিৰঞ্জীৱী হৈ থকা, চিৰঞ্জীৱী হৈ থকাৰ নামত আপোনালোকে কি কৰিলে? আপোনালোকে সদায় মাৰি পেলালে, সদায় এনেকে অমিত বৃক্ষৰ নামত পুলিব আনে, আপোনালোকে চৌহদৰ পানী পোনা নিদি পেলাই আপোনালোকে মাৰি পেলাই। চৰকাৰলৈ পোনপটীয়া প্ৰশ্ন, আমাৰ অসম চৰকাৰলৈ পোনপটীয়া প্ৰশ্ন যে এই মেঘনি পুলিব আপোনালোকে এতিয়া জীয়াই তুলিব পাৰিবনে নাই? আপোনালোকে অমিত বৃক্ষ দিলে, অমিত বৃক্ষত আপোনালোকে চিৰঞ্জীৱী বুটি নিচিনাকে, আপোনালোকে লক্ষ্মণক জীয়াই তোলাৰ নিচিনাকে এই পুলিটো আপোনালোকে জীয়াই তুলিব পাৰিব নাই? এই কৃষকসকলে নিনিলে বা এই মহিলাসকলে কিয় নিনিলে? মহিলাসকলে নিলে কেলে যে চৰকাৰে কৈছিলে যোৱা বছৰ যে আপোনালোকে পুলিবোৰ ৰোক, ইলেকশ্যনৰ পিছতে আপোনালোকৰ মোবাইলত এটা শব্দ বাজিব, কুটুং নে কিটিং কৰিব, আপোনালোকৰ বেলেঞ্চ চেক কৰিব, আপোনালোকৰ একাউণ্টত পইচা সোমাব। আজি মহিলাসকলক সুধিব বিচাৰিছো, আপোনালোকে ভিডিঅ'টোত কমেণ্ট কৰিব যে আপোনালোকৰ একাউণ্টত কুটুং নে কিটিং সেই শব্দটো কৰিলে নাই, মানে পইচা সোমালে নাই? চক কি অৱস্থা! গোলাঘাট ডিষ্ট্ৰিক্টৰ দক্ষিণ পূব কাকদোঙা গাঁও পঞ্চায়তৰ, এইটো পঞ্চায়তৰ কোনো ইয়াত খেল নাই, পঞ্চায়তৰ খেল নাই, পঞ্চায়তে দি আছে নিয়া নাই? চক পঞ্চায়তে বলবস্তি কেনেকে দিব ৰাইজক? পঞ্চায়তেতো ঘৰে ঘৰে গৈ দিবগৈ নোৱাৰে, কৃষকসকলে নিবলৈ অহা নাই, কিয়নো চৰকাৰে কৃষকসকলে কিয় নিবলৈ আহিব? প্ৰথম কথা, ইয়ালৈ ইয়ালৈ আহোঁতেই মৰি আছে নে আধা আধি, নে ইয়ালৈ অনাৰ পিছত মৰিছে? অনাৰ পিছত কিমান দিন ৰৈ অনা? পোন্ধৰ বিশ দিন। আৰু এই পুলিখিনি এটা বিতৰণ হ'ব নাই? খোলা খুলি কথা, এইখিনি কোনে নিব? খোলা খুলি কথা, এই হাজাৰ বিজাৰ পুলি, মই কৈছো প্ৰত্যেকটো অঞ্চলতে, প্ৰত্যেকটো ডিষ্ট্ৰিক্টতে, প্ৰত্যেকটো নগৰ চহৰতে এনেকুৱা ধৰণৰ মেঘঘনি পুলি বা মূল্যৱান পুলিসমূহ আপোনালোকে মাৰি পেলাইছে। কিয়নো আপোনালোকে অমিত বৃক্ষৰ নাম ৰচিলে, আপোনালোকে অমিত বনা স্বৰ্গৰ অমিতৰ নামত আপোনালোকে অমিত বৃক্ষ ৰাখিলে, মানে চিৰঞ্জীৱী হৈ থকা, চিৰদিন জীয়াই থকা পুলি নাম ৰাখিলে, কিন্তু আপোনালোকে কলিতে মৰহি পেলাই পেলাই এখন সাৰ মৰা দৰৱ, মানে কি বনোৱা দৰৱৰ নিচিনা গোটেই পুলিবোৰ মাৰি পেলালে। চৰকাৰ এয়া স্কিম আচলতে নামটো অমিত বৃক্ষটো সলাই পেলাই আপোনালোকে মৃত বৃক্ষ বনাই দিয়ক, মৃত বৃক্ষ বনাই দিয়ক। এই মৃত বৃক্ষ বনাই দিলে আপোনালোকৰ এই স্কিমটো সফল হ'ব। কেলে মহিলাসকলে পইচা পোৱা নাই? আপোনালোকে পুলি ৰুইছিলে নাই? নাই ৰোৱা। মহিলাসকলে পুলিবোৰ নিনিয়ে, কাৰণ চৰকাৰে এই শুকান পুলিবোৰ নি কি কৰিব? মই সুধিব বিচাৰিছোঁ চৰকাৰক, এই অমিত বৃক্ষৰ নামত আকৌ আপোনালোকে কিমান ৰাইজক ঠগিব? কুটুং নে কিটিং কৰাটো বাদেই দিয়ক, চৰকাৰ পইচা বাদেই দিয়ক। মই কৈছোঁ চৰকাৰে পইচা দিব নালাগে, চৰকাৰে অমিত বৃক্ষৰ নামত ইমান টকা খৰচ কৰিছে, আজি ইলেক্ট্ৰিচিটি বিল বাঢ়ি গৈছে, আজিকালি খালি যোৱাকালি পানী ছাপ্লাইৰ পৰা পানী কাঢ়ি দিছে, চৰকাৰে 58,000-60,000 টকা এটা এটা ছাপ্লাইত পানী বিল দিবলৈ আছে, সেইবোৰ দিব পৰা নাই। আপোনালোকে ইলেক্ট্ৰিচিটি স্মাৰ্ট মিটাৰৰ নামত বিল বঢ়াই দিছে, সেইবিলাক বিল কমাব পৰা নাই। আপোনালোকে 1,00,000 টকা এনেকৈ স্মাৰ্ট কি কয় এই অমিত বৃক্ষৰ নামত আপোনালোকে মেঘনি পুলি নামত এটা এটা পুলি নামত 20-30 টকা পইচা আপোনালোকে হানি কৰিছে। এইবোৰ ৰাইজৰ ধন নহয় জানো? আচলতে ব্ৰহ্মহত পৰিব যিসকলে এই পুলিসমূহ নিধন কৰাত অৰিহণা যোগাইছে।
অসমবাসী রাইজক পুনৰবাৰ কৈছো ভিডিওটো যিমান পাৰে শেয়াৰ কৰক। অমিত বিক্ৰমৰ সেই মহিলাসকলক সুধিছোঁ, সেই গোটৰ মহিলাসকলক সুধিছোঁ, গোটৰ যিবিলাক জীৱিকা সুখীয়া কাৰ্য আছে সেইসকলক সুধিছোঁ যে আপোনালোকে পইচা পালেনে, যদি পালে কেতিয়া পালে, কুটুম নে কিটিং কৰিলে নাই, চক উদপা মুদলে ভালকৈ অকণমান দেখাই দিয়া, যিটো ভালকৈ অকণমান দেখাই দিয়া, বৰ বেয়া লগা মৰ্মান্তিক দৃশ্য যে কুটুম নে কিটিং বাদ দিয়ক, আপোনালোকৰ পুলি মাৰি চফা দিলে। সকলোকে এইটোৱে ক'লো পুনৰবাৰ যে এনেকুৱা যাতে নিধন প্ৰকৃতিৰ নিধন যজ্ঞ কোনো নকৰিব, পুলিবিলাক নি আপোনালোকে ভালদৰে ৰুৱক। চৰকাৰে পইচা দিব বুলি আচলতে পুলি আপোনাৰ আপোনালোকে নুৰুব, আমাৰ প্ৰকৃতিৰ সংৰক্ষণ কৰা, প্ৰকৃতিৰ বৃক্ষৰোপণ কৰা আমাৰ কৰ্তব্য। আপোনালোকে অমিত বৃক্ষৰ নামত যদি চৰকাৰে পুলি দিছে আপোনালোকে নিব লাগে, পইচালে বাদ দিয়ক, কুটুম কিটিং বাদ দিয়ক, কিন্তু গছপুলি এটা ৰুই পেলাই পৰিৱেশ বাতাৱৰণটো ঠিক কৰক, পানী অকণমান দি পুলিবিলাক জীয়াই ৰাখক। সেই স্কুলবিলাকত পুলিবিলাক আছেনে, সেই গোটৰ মহিলাসকলৰ ঘৰত পুলিবিলাক আছেনে, এই মাইঘনী পুলিবিলাক জীয়াই আছেনে? আপোনালোকে পইচাৰ লোভত গৈ পুলি নুৰুব, আপোনালোকে যি পুলি নিছে যদি চৰকাৰে দিছে আপোনালোকে পুলিবিলাক ৰুৱক, পানী অকণ দিয়ক, সাৰ পানী যোগতাই পুলিবিলাক জীয়াই ৰাখক। কিন্তু অমিত মানে হৈছে সদায় জীৱিত থকা, সদায় চিৰঞ্জীৱী হৈ থকা, কিন্তু এনে মৃত বৃক্ষ নহয়, অমিত বৃক্ষ হৈ পেলাই মৃত বৃক্ষত পৰিণত নকৰিব। ধন্যবাদ জনাই সকলোকে বিদায় লৈছোঁ।